দুকুনিয়া প্রেমৰ ভয়ংকৰ পৰিণতি যুৱতীৰ এপাৰ্টমেণ্টত প্ৰেমিকৰ জিঘাংখা কিয় হানি খুজি হত্যাৰ অপচেষ্টা প্ৰেমিকাক বেলতলা সার্ভে কাণ্ডৰ চাঞ্চল্যকৰ তথ্য ফাদিল বেলতলাৰ এইটো আস্থা এপাৰ্টমেণ্টত সংঘটিত হৈছিল সেই ভয়ংকৰ বৰবৰ কাণ্ড এগৰাকী যুৱতী হানি খুশি হত্যাৰ অপচেষ্টা চলাইছিল অমিত ভৌমিক নামৰ এইজন যুৱকে ঘটনা 30 মে'ৰ সন্ধিয়া 7:30 সিদিনা এই এপাৰ্টমেণ্টটোলৈ আহিছিল অমিত ভৌমিক নামৰ এই যুৱকজন যুৱকজনে লগত লৈ গৈছিল এখন চোকা চুৰি হঠাৎ যুৱতীগৰাকীৰ ৰুমত প্ৰৱেশ কৰি অমিতে যুৱতীগৰাকীৰ শৰীৰৰ বিভিন্ন অংশত চুৰিৰে হানি খুচি হত্যাৰ অপচেষ্টা চলায় আৰু লগে লগে সেই স্থানৰ পৰা পলাই যায় তাৰ পিছতেই ঘটনাস্থলীত উপস্থিত হয় দিছপুৰ আৰক্ষী আৰক্ষীৰ প্ৰাথমিক তদন্তত পোহৰলৈ অহা তথ্যমতে দুৰ্বৃত্তৰূপী যুৱকজন আছিল যুৱতীগৰাকীৰ এসময়ৰ প্ৰেমিক পিছে বৰ্তমান যুৱতীগৰাকীৰ আছে অন্য কোনো যুৱকৰে প্ৰেমৰ সম্পৰ্ক এটা কথাই গম পাই আছোঁ ছোৱালীজনীক অলপমান মানে তেখেতে ফলো কৰি থকাৰ নিচিনা আছিলে আৰু ছোৱালীজনীয়ে প্ৰত্যাখ্যান কৰাৰ কাৰণে তেখেতে এইটো ষ্টেপ লৈছে অমিতৰ সৈতে প্ৰেম বিচ্ছেদ কৰাৰ পিছৰে পৰা অমিতৰ ওচৰত ৰৈ যোৱা সামগ্ৰীসমূহ উভতাই বিচাৰিছিল যুৱতীগৰাকীয়ে পিছে অমিত ভৌমিকে প্ৰেমৰ সম্পৰ্ক বিচ্ছেদ কৰিব বিচৰা নাছিল ঘটনাৰ দিনা এইজন অমিতে যুৱতীগৰাকীৰ কিছু সামগ্ৰী ঘূৰাই দিবলৈ গৈছিল যুৱতীগৰাকীৰ ফ্লেটলৈ পিছে যুৱতীগৰাকীৰ ফ্লেটত দেখা পাইছিল অন্য এজন যুৱকক অন্য যুৱকৰ সৈতে পূৰ্বৰ প্ৰেমিকাক প্ৰত্যক্ষ কৰাৰ পিছতেই হিংস্ৰ ৰূপ লয় এইজন অমিত ভৌমিকে আৰু তাৰ পিছতেই যুৱতীগৰাকীক হানি খুচি হত্যাৰ অপচেষ্টা চলায় এইজন অমিত ভৌমিকে তাৰ পিছৰে পৰা পলাতক হৈছিল অমিত ভৌমিক নামৰ দুৰ্বৃত্তটো শনিবাৰে নিশা দিছপুৰ আৰক্ষী আৰু ক্ৰাইম ব্ৰাঞ্চৰ এটা দলে অভিযান চলাই পশ্চিমবংগৰ পৰা গ্ৰেপ্তাৰ কৰে এইটো অমিত ভৌমিকক তেখেতে আপোনাৰ ৱেষ্ট বেংগলৰ বাৰবিচাৰ এখন হোটেলত আত্মগোপন নিজকে লুকুৱাই ৰাখিছিলে আত্মগোপন কৰি আছিলে সেই আত্মগোপন কৰা অৱস্থাৰ পৰা আমাৰ দিছপুৰ পুলিচ এছ অ' জি টীম আৰু ক্ৰাইম ব্ৰাঞ্চৰ এটা টীমে গৈ তেখেতক আটক কৰি আমাৰ দিছপুৰ থানালৈকে লৈ আহে আলিপুৰ দুৱাৰৰ বাৰবিচাৰৰ এইখন হোটেল অংকুশ ভেলীত আত্মগোপন কৰি আছিল এইটো দুৰ্বৃত্ত অমিত ভৌমিক জঘন্য বৰ্বৰ কাণ্ড সংঘটিত কৰি পলাই থকা অমিতক গ্ৰেপ্তাৰৰ পিছতেই দেওবাৰে আৰক্ষীয়ে আদালতত হাজিৰ কৰি নিজৰ জিম্মাত লয় ইফালে অমিতৰ আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ এতিয়াও জি এন আৰ চিত ছটফটাই আছে যুৱতীগৰাকীয়ে ভিডিঅ' জাৰ্নেলিষ্ট ৰামু বাস্পৰৰ সৈতে সমৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ